জয় মা লক্ষ্মী। বন্ধুসকল, 5 জুলাই তাৰিখে অমাৱস্যা, আৰু এই অমাৱস্যাৰ দিনটোত এনে কিছুমান কাম ভুলতো নকৰিব, আৰু কি কি কাম আপোনালোকে একেবাৰে কৰিব নালাগে এই দিনটোত, আৰু কোনকেইটা ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈছে, ভাল এটা প্ৰভাৱ পৰিব, সকলোখিনি তথ্য আপোনালোকে আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। আপোনালোকে যদি আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে আজি চাইছে, চেনেলটো ছাবস্ক্রাইব কৰি দিব, ভিডিঅ'টো পাৰিলে শ্বেয়াৰ কৰি দিব। আহকচোন আজি গুৰুত্বপূৰ্ণ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ, আৰু এই অমাৱস্যাৰ দিনটোত এনে কিছুমান কাম ভুলতো নকৰিব। বন্ধুসকল, এই সময়খিনিত কৈছে যে আপোনালোকৰ মৌনী অমাৱস্যাত বিশেষকৈ গঁড়বোৰৰ বিশেষ অৱস্থান কিছুমান ৰাশিৰ বাবে উপকাৰী হ'বলৈ গৈছে, আৰু ইয়াৰ দ্বাৰা কেৱল আৰ্থিক লাভৰ সুযোগ সৃষ্টি কৰাই নহয়, চাকৰি বা কৰ্মৰ বা ব্যৱসায়ৰ ক্ষেত্ৰত চলি থকা সমস্যাসমূহ সমাধান কৰিব পৰা যায়, আৰু পদোন্নতিৰ সম্ভাৱনা আছে। এই অমাৱস্যাত কোনবোৰ ৰাশি উপকাৰ হ'ব সকলোখিনি তথ্য জানিব পাৰিব। তাৰ আগতে আপোনালোকক জনাব বিচাৰিছোঁ যে এই অমাৱস্যাৰ দিনটোত বিশেষকৈ কি কাম কৰিব নালাগে একেবাৰে। অমাৱস্যাত এইবোৰ কাম ভুলতো নকৰিব, যেনে অমাৱস্যাৰ দিনা মাদক দ্ৰব্য সেৱন নকৰিব, মাংস সেৱন পৰিহাৰ কৰিব লাগে, আৰু এই দিনটোত প্ৰতিষোধকমূলক বস্তুৰ পৰা আঁতৰি থাকিব লাগে। অমাৱস্যাৰ দিনা ঝাড়ু কিনাৰ পৰা বিৰত থাকিব লাগে, এই দিনটোত আপোনালোকে ঝাড়ু কিনি নানিব বুলি কৈছে। অমাৱস্যাৰ দিনা ঝাড়ু কিনাৰ পৰা বিৰত থাকিব লাগে, ইয়াৰ ফলত দেৱী লক্ষ্মীক ক্ষুদ্ৰ হয়। এই সমস্যাত কৈছে যে আপুনি চুলি আৰু নখ কটাৰ পৰা বিৰত থাকিব লাগে। এই 5 জুলাই তাৰিখৰ দিনা এইকেইটা নিয়ম আপোনালোকে মানি চলিব। এই সমস্যাত কৈছে যে আপোনালোকৰ চুলি নখ কটাৰ পৰা বিৰত থাকিব লাগে। অমাৱস্যাৰ দিনাত বিশেষকৈ আপোনালোকে মূৰত তেল লগোৱাটো নিষিদ্ধ বুলি গণ্য কৰা হয়। এই দিনটোত বিশেষকৈ বিবাহ, ঘৰ বাৰী, আপোনালোকৰ তনচুৰ আদি শুভ কাম কাজ পৰিহাৰ কৰিব লাগে। এই দিনটোত যিমান পাৰি ধৰ্মীয় কামত আপোনালোকে আগবাঢ়িব লাগে, ধৰ্মীয় কাম কৰিব লাগে, আৰু এই তাৰিখত বিশেষকৈ কেতিয়াও নাৰীক অপমান কৰাটো এৰাই চলিব লাগে। মহিলাসকলক কেতিয়াও এই অমাৱস্যাৰ দিনা কেতিয়াও অপমান কৰিব নালাগে। এই সময়খিনিত আপোনালোকে ধৈৰ্য বজাই ৰাখিব লাগে, আৰু পৰিয়ালৰ সকলো সদস্যৰ পৰা সঘনাই মুদ্ৰা সংগ্ৰহ কৰি মন্দিৰত দান কৰক বুলি কৈছে। উপায়স্বৰূপে আপোনালোকে কাম কৰিব, ঘৰৰ সকলোৰে পৰা 1 টকা 2 টকা হওক আপোনালোকৰ মুদ্ৰা সংগ্ৰহ কৰি সদস্যসকলৰ পৰা, আৰু সেই মুদ্ৰা যদি এটা মন্দিৰত দান কৰে, ভাল এটা প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। এই অমাৱস্যাৰ দিনা ৰাতিপুৱা আৰু গধূলি ঘৰত পূজা কৰি থাকোঁতে কপোৰ জ্বলাব লাগে, আৰু এই প্ৰতিকাৰ কৰিলে আপোনালোকৰ পিত্ত দোষ আঁতৰি যায় বুলি বিশ্বাস কৰা হয়। অমাৱস্যাৰ দিনা কাউৰী, চৰাই, অন্যান্য চৰাই চিৰিকটি, কুকুৰা হওক বা কুকুৰ গৰুক আপোনালোকে আহাৰ খুৱাব লাগে, ভাল এটা প্ৰতিফলন দেখিব। অমাৱস্যাৰ দিনা আপোনালোকে পিপল গছৰ তলত বা অন্যান্য গছেই হওক, গছৰ তলত বা গছৰ গুৰিত আপোনালোকে পানী আগবঢ়াওক, জল আগবঢ়াওক, ইয়াৰ পিছত আপোনালোকে কপালত কেশৰ ষ্টেপ লগাই শ্ৰী হৰি বিষ্ণু জপ কৰক বুলি কৈছে, ভাল এটা প্ৰতিফলন নিশ্চয়কৈ দেখিবলৈ সক্ষম হ'ব। অমাৱস্যাৰ দিনা আপোনালোকে কাম এটা কৰক, আৰু এটা উপায় হৈছে আৰ্তজনক খাদ্য, নিমখ, গুড়, ছাতি, বগা কাপোৰ আদি দান কৰি পূৰ্বপুৰুষৰ আশীৰ্বাদ লাভ কৰা বুলিও বিশ্বাস কৰা হয়। গতিকে এইটো নিয়ম আপোনালোকে কৰিব পাৰে, আৰু এই সময়খিনিত বা এই অমাৱস্যাত এই শুভ কাম কৰক। বিশেষকৈ এই অমাৱস্যাত হনুমানজীৰ সন্মুখত দীপ জ্বলাই সুন্দৰকাণ্ড বা হনুমান চালিচা আপোনালোকে পাঠ কৰক, ভাল প্ৰতিফলন দেখিব। ধূপ, কাঠ, ঘিউ, তেল, মালা আৰু ফুল প্ৰসাদৰ বাবে বন্ধুসকল মিঠাই, কুমকুম, গুলাল, ভগৱানৰ বাবে কাপোৰ আদি যিকোনো মন্দিৰত আপোনালোকে পূজাৰ সামগ্ৰী আপোনালোকে দান কৰিব, ভাল এটা নিশ্চয়কৈ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। সম্ভৱ হ'লে আৰ্তজনৰ বাবে জোতা হওক, চেণ্ডেল বা চপ্পল আপোনালোকে বা ছাতি দান কৰক, এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। গতিকে এইখিনি আপোনালোকে অমাৱস্যাৰ দিনা কৰিলে ভাল এটা প্ৰতিফলন দেখিবলৈ পাব বুলি বিশ্বাস কৰা হয়, আৰু এইখিনি কৰি চাবচোন, নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিব। এতিয়া আহিছোঁ অমাৱস্যাৰ এই সময়খিনিত বিশেষ কেইটামান ৰাশিৰ অত্যন্ত শুভ হ'বলৈ গৈছে। প্ৰথম ৰাশিটো হৈছে কৰ্কট ৰাশি। এই অমাৱস্যাই কৰ্কট ৰাশিৰ লোকসকলৰ বাবে সুখ কঢ়িয়াই আনিব। দীৰ্ঘদিন ধৰি চাকৰি বা কৰ্মৰ ক্ষেত্ৰত আহি থকা বাধাবোৰ আঁতৰাই দিয়া হ'ব বা আঁতৰি যাব। আধ্যাত্মিকতাৰ প্ৰতি আপোনালোকৰ আগ্ৰহ বাঢ়িব। টকাৰ সম্পৰ্কীয় সকলো সমস্যাৰ নাইকিয়া হৈ যাব। আপুনি আপোনালোকৰ পৰিয়ালৰ পৰা সহায় পাব। আপুনি এই দিনটোত সূৰ্য দেৱতাক অক্ষ অৰ্পণ কৰি
কুপ্রভাব কমাব পাৰে বুলি বিশ্বাস করা হয়। গতি এইখানে করে চাবসুন নিশ্চয়কৈ ভাল প্রতিফলন দেখিব। অন্য একটা ভাগ্যশালী রাশি হয়েছে বিষ রাশি। এই অমাবস্যাত বিষ রাশির লোকসকলের অতি শুভ বলে গণ্য করা হয়েছে বা অতি উপকারী যেন দেখা পাওয়া গেছে। আর এই দিনটোত আপনার স্বাস্থ্য উন্নতি হওয়া দেখবলে পাব। দীর্ঘদিনিয়া অসুস্থতারপর সকাহ পাব। টকার অহার সম্ভাবনা আছে, টকা পয়সার অহার রাস্তা মুক্তি হব, যার ফলত আপনার যদি কোথাও ধার আছে ঋণ পরিশোধ করা আপনার সহজ হব বলে কৈছে। অন্য একটা রাশি হয়েছে কন্যা রাশি। কন্যা রাশির ভাল দিন আরম্ভ হব এই সময়খিনিরপর। এই অমাবস্যার সময়খিনিত বৈবাহিক জীবনের সুখর মুহূর্ত আসব। স্বামী স্ত্রীর মাজত চলি থাকা সংঘাত ভুল বুঝাবুঝি দূর হব। বিশেষ লড়া ছিল ফালের কিছু ভাল খবর পয়ার সম্ভাবনা আছে। ব্যবসায়ীর করার পরিকল্পনা যেখানে আপনাদের পরিকল্পনা করেছিল বহুদিনেরপর সেইখানে সফল হব পারে। পূর্বপুরুষের আশীর্বাদত ধন সম্পত্তির বৃদ্ধি পাব, বাকি থাকা কামবর আপনার সম্পূর্ণ হব। অন্য একটা রাশি হয়েছে মেঘ রাশি। বিশেষ ছাত্র ছাত্রী সকলের এই সময়খিনিত সুবিধা আর প্রতিযোগিতামূলক পরীক্ষার প্রস্তুতি চলাই থাকা ছাত্র ছাত্রী সকলে সফলতা লাভ করব, ঘরখনের সুখ সমৃদ্ধি বৃদ্ধি পাব আর চলি থাকা পারিবারিক সমস্যার সমাধানের ক্ষেত্রে আপনি সফল হব বলে কৈছে। অন্য একটা ভাগ্যশালী রাশি হচ্ছে সিংহ রাশি। আর এই সময়খিনি সিংহ রাশির লোকসকলে ধৈর্য বজায় রাখি নিজের কর্মক্ষেত্রে বৃহৎ সফলতা লাভ করার সম্ভাবনা আছে। আর এই সময়খিনিত আপনার আধার কামখিনি পূরণ হব, সম্পত্তি বিবাদ দূর হব, প্রেম জীবন মধ্যমীয়া দেখা পাওয়া গেছে, আপনার মাজত চলি থাকা সমস্যা সংঘাতবর দূর হব। আর বিশেষ আপনার কর্মস্থলীত কোন ব্যক্তির সঙ্গে যদি সংঘাত টকা পেশাল বা ডর একটা ইস্যু হয়েছিল সেইখিনিও ঠিক হব বলে কৈছে। এই সময়খিনিত আপনার পিতৃ বা আপনার ঘরের অন্যান্য সদস্যরপর কিবা এটা যদি আপনাদের কাম করব বিচারিছে সেইখানি ক্ষেত্রে সমর্থন আপনাদের লাভ করব বলে কৈছে। ঘরখনের সুখ সমৃদ্ধি বৃদ্ধি পাব। এই সময়খিনিত আপনার অত্যন্ত শুভ হবলে গেছে, মাথো আপনাদের খং নিয়ন্ত্রণ করব লাগিব। আর আপনাদের যেখানে এই ভিডিওটির জড়িয়ে দান বা যেখানে নীতি নিয়ম পালন করব লাগে সেইখানে আপনাদের চাই লব আর প্রতিকারখিন আপনাদের পালন করব, ভাল একটা প্রতিফলন নিশ্চয়কৈ দেখবলে সক্ষম হব। যদি আপনাদের আমার এই চ্যানেলটি একবারে নতুনকৈ চাই আছে চ্যানেলটি সাবস্ক্রাইব করে দিব, ভিডিওটি ভাল লাগিলে লাইক এটা করে দিবলৈ নাপাহৰিব। জয় মা লক্ষ্মী কমেন্ট বক্সত লিখে দিব। জয় মা লক্ষ্মী, জয় মা লক্ষ্মী।